নমস্কাৰ ৰাইজ, আজি আমি আহিছো অসমৰ অন্যতম দায়িত্বদান ৰণবীৰ এখন সংবাদ মেললৈ। তেনেহলে আহকচোন ৰাইজ, আজি আমি তেখেতসকলৰ ওচৰলৈ এপাক যাওঁ। নমস্কাৰ, মই মিণ্টু বৰুৱা, অভিনেতা। এতিয়া বৰ্তমান মই উপস্থিত আছোঁ ঢেকীয়াজুলিৰ ত্ৰিমূৰ্তি ভৱন প্ৰেক্ষাগৃহত, আৰু ইয়াত এখন নাটক মঞ্চস্থ হ'বলৈ গৈ আছে 17 আৰু 18 তাৰিখে। নাটকখন হ'ল ডক্টৰ ধ্ৰুৱজ্যোতি বৰাৰ বিখ্যাত এখন উপন্যাস আছিলে, কালান্তৰ গদ্য। তাৰে আলমত মৃদুল তালুকদাৰে ৰচনা কৰি উলিয়াইছে আৰু পৰিচালনা কৰিছে, আৰু ৰণলি প্ৰডাকশ্যনৰ উদ্যোগত ৰঞ্জুল বড়ো আৰু লিমাকৃষ্ণা বৰাৰ উদ্যোগত এই নাটকখন মঞ্চস্থ হ'ব। তাত মই এটা চৰিত্ৰত অভিনয় কৰিম, গতিকে তাৰে আখৰৰ বাবে মই আহি ঢেকীয়াজুলিত উপস্থিত হৈছোঁ। খুব ভাল লাগিছে, সুন্দৰ পৰিৱেশ, আজি বতৰটোও ভাল। তাৰোপৰি ঢেকীয়াজুলিখন মই এনেও ভাল পাওঁ। ইয়াতে মই দূৰণি নিৰলা পজা আমাৰ যিখন ছবি আছিল, সেইখন ছবিৰ শ্বুটিং ইয়াতে হৈছিল। প্ৰায় এমাহমান ইয়াত আছিলোঁ। বহুতখিনি মানুহৰ লগত সম্পৰ্ক আছে, ঘৰুৱা ভাৱ এটা আছে। গতিকে আশা কৰিছোঁ আপোনালোকে নাটকখন চাব আৰু এখন সুন্দৰ নাটক আপোনালোকে উপভোগ কৰিবলৈ পাব। আৰু ঢেকীয়াজুলিলৈ আহি সদায় ভাল লাগে, বিভিন্ন ইয়াৰ মানুহখিনি খুব ভাল, ইয়াত এটা পৰিৱেশো আছে সাংস্কৃতিক, আৰু এই হলঘৰটো ভাল লাগিছে। মই ইয়াত যদিও নাটক কৰা নাই, এবাৰ প্ৰথমবাৰৰ কাৰণে কৰিম। আশা কৰোঁ এটা ভাল প্ৰডাকশ্যন আপোনালোকে দেখিবলৈ পাব। ধন্যবাদ। নমস্কাৰ, মই হিমাংশু প্ৰসাদ দাস। অহা 17 আৰু 18 জুনত ঢেকীয়াজুলিৰ ত্ৰিমূৰ্তি ভৱনত প্ৰদৰ্শন হ'বলৈ গৈ আছে এখন নাটক, কালান্তৰৰ গদ্য। কালান্তৰৰ গদ্য ধ্ৰুৱজ্যোতি বৰাৰ এটা বিখ্যাত চৰ্চিত কাহিনী। তাৰ সেই কাহিনীৰ আলামতে মৃদুল তালুকদাৰৰ ৰচনা পৰিচালনাৰে, মানে নাট্যৰূপ আৰু পৰিচালনাৰে এই নাটকখন প্ৰদৰ্শন হ'বলৈ গৈ আছে 17-18 জুনত ত্ৰিমূৰ্তি ভৱনত। আৰু এয়া ৰণলীৰ এটা প্ৰচেষ্টা। আপোনালোকক এইটো কৈ ভাল লাগিব যে এই নাটকখন, এই মৃদুল তালুকদাৰৰ যি নাট্যৰূপ, বহু বছৰ আগতে চোৱাৰ সুযোগ পাইছিলোঁ ৰবীন্দ্ৰ ভৱনত, আৰু সঁচাকৈ এখন দুৰ্দান্ত নাটক। আচলতে দুৰ্দান্ত বুলি কৈ মই শেষ কৰিব নোৱাৰোঁ। মই যদি কওঁ যে মোৰ জীৱনৰ আচলতে নাটক চোৱাৰ অভিজ্ঞতা সলনি কৰি দিছিলে এই নাটকখনে, গতিকে ঢেকীয়াজুলিবাসীৰ বাবে এটা ভাল খবৰ যে এখন ঐতিহাসিক, এখন গুৰুত্বপূৰ্ণ নাটক আপোনালোকৰ অঞ্চলত প্ৰদৰ্শন হ'বলৈ গৈ আছে ৰণলীৰ উদ্যোগত। সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, তাৰিখটো নাপাহৰিব, 17 আৰু 18 জুন। ধন্যবাদ। নমস্কাৰ, মই সুজিত কটকী, মই শোণিতপুৰ জিলা নাট্য সন্মিলনৰ সম্পাদক, লগতে নাট্য সন্মিলনৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যনিৰ্বাহ সদস্য। আজি আমাৰ ঢেকীয়াজুলিত এটা নাট্য গোষ্ঠীয়ে, সাংস্কৃতিক গোষ্ঠীয়ে তেওঁলোকৰ নাট্য নিবেদন সম্পৰ্কীয় এখন সংবাদমেল দিছিলে। এই সংবাদমেলখনত উপস্থিত থাকি এই নাট্য সংগঠনটিৰ যি লক্ষ্য উদ্দেশ্য বা এই নাট্য প্ৰযোজনাটিৰ সম্পৰ্কত কিছু কথা জানিব পাৰিলোঁ, আৰু এই সংবাদমেলখনৰ জৰিয়তে যি কথা জানিব পাৰিলোঁ যে নাটকখন 17 আৰু 18 জানুৱাৰীত মঞ্চায়িত হ'ব ঢেকীয়াজুলি ত্ৰিমূৰ্তি প্ৰেক্ষাগৃহত, আৰু এই নাট্যখন এখন উপভোগ্য নাটক মঞ্চায়ন কৰিব বুলি আমি তেওঁলোকৰ কথা বতৰাৰ পৰা গম পালোঁ। আচলতে অসমৰ এগৰাকী প্ৰখ্যাত সাহিত্যিক, উপন্যাসিক ডক্টৰ ধ্ৰুৱজ্যোতি বৰাৰ এখন জনপ্ৰিয় উপন্যাস কালান্তৰৰ গদ্য এই নাটকখনৰ নাট্যৰূপ দিছে এগৰাকী বিশিষ্ট নাট্যশিল্পী মৃদুল তালুকদাৰদেৱে। আৰু সেই নাট্যৰূপ, কালান্তৰৰ গদ্যৰ নাট্যৰূপৰ একাংশ কাহিনীৰ নাট্যৰূপ ইয়াত দিয়া হৈছে, আৰু তাকে ইয়াত মঞ্চায়িত কৰিব এই নাট্যকাৰৰ পৰা বা নাটকখনৰ পৰিচালকৰ পৰা গম পালোঁ যে এই নাটকখন এটা মধ্যবিত্ত পৰিয়ালৰ হা হুতাশা, ঘাট প্ৰতিঘাত, এইবোৰক লৈ এই নাটকৰ কাহিনীবিলাক আগবাঢ়িছে। যি নহওক, ঢেকীয়াজুলি অঞ্চলত এটা নাট্য চৰ্চাৰ পৰিৱেশ নিৰ্মাণত আমাৰ ঢেকীয়াজুলি অঞ্চলৰ বহুকেইটা নাট্য অনুষ্ঠানে কাম কৰি আহিছে। বিভিন্ন সময়ত আমাৰ এই ঢেকীয়াজুলিত পৰীক্ষামূলক কিছুমান নাটকো মঞ্চায়ন হোৱা দেখিছোঁ। ঢেকীয়াজুলিত আমি মুকলি মঞ্চৰ নাট হোৱা দেখিছোঁ, ঢেকীয়াজুলিত শিশু নাটকো হৈ থকা দেখিছোঁ, ঢেকীয়াজুলিত
এনেধৰণৰ সাম্প্ৰতিক সময়ৰ যিটো নাট্যধাৰা, এই নাট্যধাৰাটোৰ সৈতে আমাৰ ঢেকীয়াজুলিবাসী নাট্য অনুৰাগী ৰাইজক আমাক ঢেকীয়াজুলিৰ বহুকেইটা নাট্য অনুষ্ঠানে তেওঁলোকৰ নাটকৰ সোৱাদ দি আহিছে। ৰণনী নামৰ এই নাট্যানুষ্ঠানটি ঢেকীয়াজুলিৰ শেহতীয়াকৈ ভূমিষ্ঠ হোৱা এটা নাট্যানুষ্ঠান, সাংস্কৃতিক অনুষ্ঠান। এই নাট্যানুষ্ঠানটোৱে তেওঁলোকৰ প্ৰথম নিবেদন অসমৰ এগৰাকী প্ৰসিদ্ধ নাট্যকাৰ লক্ষ্যধৰ চৌধুৰীৰ ঠিকনা নামৰ সেই জনপ্ৰিয় নাটকখন তেওঁলোকে প্ৰথম নাট্য নিবেদনত মঞ্চায়িত কৰিছিল। আৰু তেওঁলোকৰ দ্বিতীয় প্ৰচেষ্টা অহা 17-18 জুন তাৰিখে তেওঁলোকৰ দ্বিতীয়টো নাট্য নিবেদন, দ্বিতীয়টো নাট্য প্ৰযোজনা এই কালান্তৰ গদ্য মঞ্চায়িত হ'ব। লগতে এগৰাকী অসমৰ বিশিষ্ট নাট্যকৰ্মী অভিনেতা মিণ্টু বৰুৱা ডাঙৰীয়াও এই নাটকখনত এটা বিশিষ্ট চৰিত্ৰ ৰূপায়ণ কৰিব। গতিকে আমি আশা ৰাখিছোঁ এই নাট্যখনে আমাৰ ঢেকীয়াজুলিৰ যিটো নাট্য আন্দোলন, যিটো নাটকৰ চৰ্চা পৰিৱেশ নিৰ্মাণত এই নাটকখনে অৰিহণা যোগাব বুলি ভাবিছোঁ। আমি বৃহত্তৰ ঢেকীয়াজুলি অঞ্চলৰ সমূহ নাট্য অনুৰাগী ৰাইজক অহা 17 আৰু 18 জানুৱাৰী তাৰিখে অভিনীত হ'বলগীয়া ৰণলীৰ এই দ্বিতীয় নাট্য প্ৰযোজনা উপভোগ কৰিবলৈ মই সকলোৰে প্ৰতি অনুৰোধ জনাইছোঁ। ধন্যবাদ। এই ফালেহে পোহৰ বেছি দেখোন। সাংস্কৃতিক অনুষ্ঠান ৰণলীৰ যি কালান্তৰ গদ্য নাটকখন মঞ্চস্থ কৰিবলৈ ওলাইছে, মোৰ শুভেচ্ছা থাকিল তেওঁলোকলৈ। তেওঁলোকে যি প্ৰয়াস কৰিছে সঁচাকৈয়ে আদৰণীয়, আৰু ৰঞ্জুল বৰুৱা আৰু লীমাকৃষ্ণাৰ এই পদক্ষেপক আমি আদৰণি জনাইছোঁ। আশা কৰিছোঁ সকলোৱে সহায় জনাব। তেওঁলোকলৈ পুনৰবাৰ শুভেচ্ছা জনাইছোঁ। নমস্কাৰ, মোৰ নাম মৃদুল তালুকদাৰ। মই গুৱাহাটীৰ পৰা আহিছোঁ, ঢেকীয়াজুলিৰ প্ৰথম আহিছোঁ। মোৰ নাটক কালান্তৰ গদ্য 17-18 জুনত মঞ্চস্থ হ'ব। সমূহ ঢেকীয়াজুলিৰ ৰাইজবাসী ৰাইজক মই আহ্বান জনাইছোঁ, তেওঁলোকে নাটকখন উপভোগ কৰক। ধন্যবাদ। নমস্কাৰ, মই লীমাকৃষ্ণা বৰা। আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে আপোনালোকে আজি আমাৰ এই প্ৰেছ মিটলৈ আহিছে। আমাৰ আগন্তুক এটি আমি নিবেদন কৰিবলৈ গৈ আছোঁ আমাৰ ৰণলীৰ তৰফৰ পৰা, কালান্তৰ গদ্য বুলি এখন বিখ্যাত নাটক, ডাক্তৰ ধ্ৰুৱজ্যোতি বৰাৰ কাহিনীৰ, আৰু নাট্য ৰচনা আৰু পৰিচালনা আমাৰ মৃদুল তালুকদাৰদেৱৰ। আৰু এটি জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ এই নাটকখনিত 11টা চৰিত্ৰ আছে, আৰু 11টা চৰিত্ৰৰ প্ৰায়খিনিয়ে আমাৰ ঢেকীয়াজুলিৰ। আৰু এটি বিশেষ চৰিত্ৰৰ বাবে আমি আমন্ত্ৰণ জনাইছোঁ অসমীয়া চলচ্চিত্ৰ জগতৰ এগৰাকী বিখ্যাত, এগৰাকী জনপ্ৰিয় অভিনেতা মিণ্টু বৰুৱাদেৱ। তেখেতো আহি পেলাই আমাৰ মাজত উপস্থিত হৈছেহি, ইতিমধ্যেই আমাৰ আখৰা চলি আছে, গতিকে তেখেতেও অভিনয় কৰিব। গতিকে সমূহ ঢেকীয়াজুলিবাসী ৰাইজক মই এই চেগতে আমন্ত্ৰণ জনাইছোঁ, আহক 17 আৰু 18 জুন সন্ধিয়া 6:15 সকলো আহক, উপভোগ কৰক আমাৰ নাটকখনি, আৰু কেনেকুৱা পায় জনাব। কাৰণ আমাৰ ৰণলীৰ এটি প্ৰচেষ্টা হৈছে আমি 9 পুৰণি শিল্পীক লৈ আমি আগবাঢ়ি যাম, লগতে নৱপ্ৰজন্মৰ যিসকল উঠি অহা ল'ৰা ছোৱালী তেওঁলোককো যাতে আমি পৰিপক্কভাৱে শিকাই বুজাই, তেওঁলোকক যাতে আমি কেৱল ঢেকীয়াজুলিৰ মাজতে আবদ্ধ নাৰাখি ঢেকীয়াজুলিৰ বাহিৰতো যাতে আমি তেওঁলোকক লৈ যাব পাৰোঁ। তাৰ লগতে আমাৰ ৰণলী আমাৰ আৰু এটা পদক্ষেপ আমাৰ ইতিমধ্যে আৰম্ভ হৈছে, সেইটো হৈছে ৰণলী মিউজিক একাডেমী। ৰণলী মিউজিক একাডেমীৰ স্কুল এতিয়ালৈকে আমাৰ আৰম্ভ হৈ গৈছে, তাতে আমি সংগীতৰ শিক্ষা আমি দি আহিছোঁ, তাৰ সমান্তৰালকে আমাৰ নাটকৰো শিক্ষা আমি দি আহিছোঁ, অভিনয় শিক্ষা দি থকা হৈছে। আমাৰ NSC দিল্লীৰ পৰাও আমাৰ বহুখিনি অভিজ্ঞ ব্যক্তি আহি আমাৰ এই শিল্পীসকলক অভিনয় শিক্ষা দি আহিছে।
তাৰ লগতে আমি সংগীতি মই নিজেও শিকাওঁ আৰু আমাৰ গুৱাহাটীৰ পৰা বহুকেইগৰাকী আমি এনেকৈ গেষ্ট আৰ্টিষ্ট আনি পেলাই আমি শিকোৱাই আছোঁ গতিকে সকলোকে অনুৰোধ জনাইছোঁ আমাৰ লগত যোগাযোগ কৰক আৰু আমি এই সুযোগতে আমি সঞ্জয়লৈ আমাৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান সুন্দৰকৈ তেওঁ আমাক ৰণলীৰ এই কাৰ্যসূচীসমূহ তেওঁ দেখাই যায় তাৰ লগতে আজি আমাৰ এই যি প্ৰেছ মিট আমি কৰিলোঁ কালান্তৰৰ গদ্য নাটকখনেও কিমান সুন্দৰকৈ তেওঁ আজি আমাৰ কভাৰ কৰিলে তাৰ বাবে তেখেতলৈ অশেষ ধন্যবাদ নমস্কাৰ মই ৰঞ্জুল বৰুৱা যোৱা মাৰ্চৰ 5 তাৰিখে আমি এই ৰণলীটো আমি ইয়াতে আত্মপ্ৰকাশ কৰিছিলোঁ ঢেকীয়াজুলিত তেতিয়া আমাৰ এই আত্মপ্ৰকাশত আমি এখন নাটক মঞ্চস্থ কৰিছিলোঁ লক্ষ্মীদেৱ চৌধুৰীদেৱৰ ঠিকনা সেইখন আমাৰ প্ৰথম প্ৰডাকশ্যন আছিলে এইবাৰ 17 আৰু 18 জুন শনি আৰু দেওবাৰে আমি ৰণলী তৰফৰ পৰা দ্বিতীয় নিবেদন কৰিবলৈ ওলাইছোঁ ডাক্টৰ ধ্ৰুৱজ্যোতি বৰাৰ উপন্যাস কালান্তৰ গদ্যৰ কাহিনীৰ একাংশৰ নাট্যৰূপ কালান্তৰ গদ্য নাটখনিৰ নাট্য ৰচনা মৃদুল তালুকদাৰ পৰিচালনাও তেওঁৱে কৰিছে তেওঁ অহা 17 আৰু 18 জুনত ত্ৰিমূৰ্তি প্ৰেক্ষাগৃহত গতিকে মোৰ ফালৰ পৰা ৰণলীৰ ফালৰ পৰা সমূহ ঢেকীয়াজুলি ভাগে ৰাইজক এই নাটকখন চাবৰ বাবে আমন্ত্ৰণ জনালোঁ ধন্যবাদ